কবিতাৰ শিৰোনাম জীৱনটো এটি মাথো অভিনয়। কথা সুচিব্ৰত বৈশ্য, লিখনি সুচিব্ৰত বৈশ্য। কিমান ফাঁকি দিম আৰু নিজক, বাৰে বাৰে ধৰা পৰি যাওঁ। চকুবোৰ মনৰ দাপোন, বুকুত হাহাকাৰ লৈ আৰু কেনেকৈ লুকুৱাম দুচকুৰ হেতা চাৱনি। মোৰ কলিজাখন কলকিত নহয়, যেন অলপ ফাট মেলিছে আৰু বালি চিমেণ্ট বান্ধি লুকুৱাই ৰাখিছোঁ। অথবা টুকুৰিয়াই টুকুৰিয়াই পৰীক্ষা কৰি চাইছা তুমি ভাল পাবলৈ কিমান সুৰক্ষিত। আচলতে তুমি সাগৰ ভাল পোৱা, কিন্তু মই বাৰে বাৰে নিজৰা দেখাৰ পূৰ্বৰতা নকৰোঁ। তুমি আকাশত এটি ঘৰ সাজি তাত উমলি ফুৰিব বিচৰা, কিন্তু মই শুকুলাহীন মেঘালীৰ মেঘবোৰকে লৈ এটি স্বপ্নী সপোন দেখোঁ। কোনো প্ৰত্যক্ষ নকৰাকৈ দিনবোৰ উজাগৰে পাৰ কৰিছোঁ। জীৱনে দেখুওৱা বাটেৰে যোৱাৰ অনুশীলনো কৰিছোঁ। ইচ্ছাবোৰ দলিয়াইছোঁ আৰু আশাবোৰ উৰুৱাই দিছোঁ। দুচকুৰ শেৱালিৰ সুবাস সেমেকি সেতা হৈ পৰিছে, অথচ কোনো নেদাহকৈয়ে মোহাৰি পেলাইছোঁ। তোমাক নোপোৱাৰ বাবে মই পাগল হোৱা নাই, মাথো অলপ কষ্টহে কৰিছোঁ। ৰাতি কৰি নিশাকে পাৰ কৰিছোঁ, মাথো জীৱনটোক লৈ অভিনয় কৰিছোঁ। অভিনয়, মাথো অভিনয়।